আপোনালোক সকলোকে আন্তরিকতাৰে আজি মোৰ এই সৰু ভিডিঅ'টিলৈ আদৰণি জনালো। মই নেচাৰ্স নে চেনেলৰ পৰা মীনা বৰাই আপোনালোক সকলোকে নমস্কাৰ জনালো। আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনা কৰিলো, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালো। চাওকচোন, মই আজি এই সৰু ভিডিঅ'টি আৰম্ভ কৰিছোঁ এই বগনভেলিয়া ফুলজোপাৰ ওচৰৰ পৰা। এই বগনভেলিয়া ফুলজোপা চাওক মই ক'ত লগাই থৈছোঁ, একেবাৰে ওপৰৰ পৰাই মই এনেদৰে দেখুৱাই দিছোঁ। এয়া চাওক, মই এইটো হেঙিং টাবত লগাই ৰাখিছোঁ। যেতিয়া হেঙিং টাবত লগাই ৰাখিছিলোঁ তেতিয়া বগনভেলিয়া পুলিটো সৰু আছিলে আৰু মই ভাবিব পৰা নাছিলোঁ যে হেঙিং টাবত এয়া বগনভেলিয়া ফুল ফুলিব পাৰে বুলি। এনেদৰে ধুনীয়াকৈ এতিয়া বগনভেলিয়া ফুলজোপা ইমান ধুনীয়াকৈ, এয়া চাওক, ডাঙৰ হৈ গৈছে, ইমান ধুনীয়াকৈ পোখা মেলিছে আৰু ডাঙৰ হৈছে। এয়া ফুলবোৰ ধুনীয়াকৈ ফুলি আছে। সেয়ে ভাবিলোঁ মই আপোনালোকৰ লগত মোৰ ফুলনিত থকা এই কাগজ ফুলজোপা হেঙিং টাবত কেনেদৰে ফুলি আছে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব খুজিলোঁ। এয়া চাওক, ধুনীয়াকৈ কলি আহি আছে, ফুল ফুলি আছে। এইবোৰ চাওক ইমানবোৰ হৈছে। আৰু চাওক, মই দেখুৱাবলৈ ট্ৰাই কৰিছোঁ আপোনালোকক। এয়া চাওক কিমান ধুনীয়াকৈ এইবোৰ পোখা মেলি মেলি ফুলবোৰ ফুলি আছে। এয়া চাওক, বহুত ধুনীয়া লাগিছে দেখিবলৈ। চাওকচোন মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, মই মোৰ ফুলনিত আহিলে এই ট্ৰেখন লগত লৈয়ে আহোঁ। এতিয়া মই এই কেঁচিখন লৈছোঁ, এই কেঁচিখন ল'লোঁ আৰু এয়া কটন লৈছোঁ আৰু এইটো চেনিটাইজাৰ। এইখিনি এতিয়া মোক লাগিব, কিয়নো মই আজি মোৰ গোলাপখিনি অকণমান চাফা কৰি দিওঁ। এয়া মই কেঁচি ল'লোঁ, চেনিটাইজাৰ এয়া মই কটনত লগাই ল'লোঁ আৰু এতিয়া মই কেঁচিখনত অলপমান এনেদৰে লগাই লওঁ। আৰু গোলাপজোপা এবাৰ চাওকচোন, গোলাপজোপা মই দেখুৱাব পাৰিছোঁনে বাৰু, গোলাপজোপাৰ অৱস্থাটো চাওক কেনেকুৱা হৈছে। এইবোৰ চাওক, ফুলবোৰ ফুলিলে, ফুলি শেষ হ'ল। আৰু এয়া চাওক কেনেদৰে এইবোৰ এনেকুৱা হৈ গৈছে। এইবোৰ যদি মই এতিয়া কাটি নিদিওঁ তেতিয়াহ'লে আৰু মোৰ গোলাপখিনি ভালকৈ নুফুলিব, ভালকৈ জোপোহা নহ'ব, মাত্ৰ মোৰ গোলাপখিনি বহুত ওখ হৈ গুচি যাব। এয়া মই এনেদৰে লাহে লাহে কাটি দিওঁ, কিয়নো এতিয়া যদি মই ধুনীয়াকৈ কাটি দিওঁ আকৌ ধুনীয়াকৈ ফুলিব মোৰ গোলাপখিনি। আৰু যদি মই নাকাটোঁ তেতিয়াহ'লে এইবোৰ বহুত লিংলিঙীয়া হৈ গুচি যাব। এনেদৰে যেতিয়া গোলাপৰ ফুলবোৰ সৰি যায় এনেদৰে কাটি দিব লাগে, তেতিয়া গোলাপজোপা বহুত ধুনীয়া হয় আৰু বহুত ধুনীয়াকৈ পোখা মেলিব আৰু বহুত বহুত ফুলিব। এয়া চাওক মই ধুনীয়াকৈ কাটি আছোঁ আৰু এইখিনি মই এই ঠাইডোখৰতে থৈ লওঁ। তাৰপাছত মই লাহে লাহে এইবোৰ নিব লাগিব। আৰু মানে ইমানেই মানে গোলাপখিনি কাঁইট আছে নহয়, বহুত ভয় লাগে জানেনে। এইবোৰ এনেদৰে কাটিবৰ কাৰণে বহুত ৰিস্কত কাটোঁ আৰু মই ফুলৰ কাৰণে এইবোৰ কৰিয়ে থাকোঁ। আৰু মই সেয়া চাওক ধুনীয়াকৈ মই এইবোৰ কাটি দিছোঁ, আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ। এয়া চাওক এনেদৰে এনেদৰে মই কাটি দিওঁ, আটাইখিনি কাটি দিম। এয়া এনেদৰে মই ধুনীয়াকৈ এয়া আৰু কেঁচিখনৰ ধাৰ হয়তো নোহোৱা হৈছে আৰু মোৰ এইখন অলপমান ঠিক কৰি ল'ব লাগিব, নহ'লে মোৰ বহুত প্ৰব্লেম হ'ব। মই কোনো ধৰণৰ কথা কোৱা নাই দেই, মই কাম কৰি আছোঁ, বহুত ভয় লাগে বৰকাতে এনেকুৱাকৈ বিন্ধে নহয়, মানে একেবাৰে বহুতেই ভয় লাগি যায় দেই গোলাপলৈ। অলপ সিফালে গৈ লওঁ, এইখিনি কাটা হ'ল, অলপ এইফালে আহি লওঁ। একেবাৰে
আহিলে মানে ধরিয়ে লয় আর গোলাখিন বড় ধুনিয়াক ধরিয়ে লয় আর যাবই নিদিয়ে মানে এখিনি ইয়াতে থই লম পিছত লৈ যাম নিবই লাগিব নহলে মুকেইটো বিন্ধিব মই এবোৰ কৰি থাকো এতিয়া মই গুটিখিনি ধুনিয়াকৈ কাটি লম এয়া চাওক ইমান ধুনিয়াকৈ কাটি আছো কিন্তু মই আজি কাটি বহুত বেয়া পাইছোঁ দেই কেচিখনৰ অকণমানো ধাৰ নাই বহুত কষ্ট হৈছে কাটোতে মোৰ হাত বিষাই যায় নহয় এনেকৈ যদি একেবাৰতে কাটা নাযায় হাতখন বহুত বেয়াকৈ বিষায় এইবোৰ যদি আকৌ নকৰোঁ তেনেহ'লে আকৌ ধুনীয়া গোলাপ মই কেনেকৈ পাম বাৰু সেইকাৰণে এইবোৰ মই কৰিবই লাগিব আৰু লগতে চৰাইজনীও ইমান ধুনীয়াকৈ মাতি আছে বৰ ভাল লাগিছে শুনিবলৈ পুৱা ভাগৰ ৰ'দটো পৰিলেই বাৰু পুৱা ভাগৰ ৰ'দটোহে পৰিছে একো কথা নাই ভাল হৈ যাব দেখিছেনে বাৰু কেঁচিখনত একেবাৰে আগতে কেঁচিখন লগোৱাৰ লগে লগে কাটিছিলে আজিকালি ইমান কষ্ট হৈছে কাটিবলৈ আজি মোৰ বহুত কষ্ট কৰিব লগা হৈছে আজি মই গোলাপজোপা কাটোতেও মই বহুত কষ্ট পাইছোঁ হাতখন বহুত বিষাইছে মোৰ এয়া বহুত সময় লাগিব যেন পাম কাটিবলৈ এইপিনৰখিনি হ'ল এতিয়া মই সিফালে যাওঁ এইয়া মোৰ গোটেই গোলাপজোপা চাফা কৰা হৈ গ'ল যদিও কেঁচিখনে দিগদাৰ কৰিছিল মোৰ কামৰ তাৰণাত পৰি কেঁচিয়েও কাটিবলৈ বাধ্য হৈ গ'ল মানে কষ্টকৈ হ'লেও কাটিলোঁ দেই গোটেই গোলাপজোপা ধুনীয়াকৈ কাটি দিলোঁ এইবোৰ কাটি কাটি চব এনেদৰে পেলাইছোঁ আকৌ এটা কাম বাঢ়িল যেনিবা আকৌ এইবিলাক উঠাই উঠাই নিব লাগিব নহ'লে মোকেই পিন্ধিব এইবোৰ মোৰ এতিয়া এইখিনি কাটা হৈ গ'ল এইয়া ধুনীয়াকৈ কাটা হৈ গ'ল এখন ধুনীয়াকৈ থৈ দিওঁ আৰু এতিয়া ল'লোঁ মই হালধি টেমাটো এতিয়া য'ত য'ত কাটিলোঁ তাত মই এয়া হালধিবিলাক লগাই দিওঁ নহয় জানো হালধিবিলাক চবতে এনেদৰে লগাই লগাই গৈ থাকোঁ প্ৰিয় বন্ধু বান্ধৱীসকল আজি যদি আপোনালোকে মোৰ এই সৰু ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এয়া চাওক কেনেদৰে কাঁইটে বিন্ধিছে পুনৰ এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ মই মীনা বৰাই আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিছোঁ সকলোকে আন্তৰিকতাৰে বাই বাই